নমস্কাৰ দ্বিতীয় বা তৃতীয় বিভাগত উত্তীৰ্ণ শিক্ষাৰ্থীৰ কেৰিয়াৰ কি হ'ব বহুতেই দ্বিতীয় বা তৃতীয় বিভাগত উত্তীৰ্ণসকলৰ কথা পাহৰিয়ে যায় কি কৰিব তেওঁলোকে তেওঁলোকৰ কথা আমি কিয় নাভাবোঁ তেওঁলোকক কিয় জীৱনৰ এক গতি আমি দিব নোৱাৰোঁ আজি কৈ দিছোঁ যিমানেই মেধাৱী শিক্ষাৰ্থী নহওক কিয় অসম বুলিয়ে নহয় সমগ্ৰ পৃথিৱীতে এতিয়া চৰকাৰী সংস্থাপনৰ সুবিধা বৰ বিশেষ নাই ভৱিষ্যতলৈ চৰকাৰী চাকৰিৰ ধাৰণাটোৱেই হয়তো নাইকিয়া হৈ যাব পাৰে আজি তথ্য প্ৰযুক্তিৰ উন্নয়নৰ লগে লগে কিছুমান পেচা নাইকিয়া হৈ যাব পাৰে গতিকে কেইটামান কথা আজি আপোনালোকক কম অলপ মনোযোগ দি শুনিব আপুনি যদি অভিভাৱক সন্তানকো কথাখিনি শুনাব ৰাজ্যৰ বেছিভাগ ল'ৰা ছোৱালীৰ চৰকাৰী চাকৰিৰ প্ৰতি এটা মোহ আছে আপুনি জানে বছৰৰ 365 দিনৰ 80-90 দিন ছুটী অৱসৰৰ পিছত পেঞ্চন দুৰ্নীতি বা ঘোষ লোৱাৰ সুবিধা আদিৰ বাবে চৰকাৰী চাকৰিৰ প্ৰতি মোহ আমাৰ অসমত আৰম্ভ হোৱা দেখা গৈছিল এতিয়া কথা হ'ল নতুনকৈ কমফৰ্ট জ'নৰ পৰা বাহিৰত ওলাই আহিব পাৰিলে সংস্থাপিত হোৱাৰ বা আনকো সংস্থাপিত কৰিব পৰাকৈ এণ্টাৰপ্ৰেনিয়ৰশ্বিপ এক সুন্দৰ উপায় হ'ব পাৰে কেনেকৈ হ'ব ঘৰতে সৰুকৈ ফাৰ্ম এখন খুলি কেইটামান কুকুৰা বা গাহৰি পোহাটোৱেই এণ্টাৰপ্ৰেনিয়ৰশ্বিপ নহয় বেলেগ বেলেগ সম্ভাৱনাময় ক্ষেত্ৰৰ উন্মেষ ঘটাই এতিয়া বহুতেই ন ধৰণে নিজকে প্ৰতিষ্ঠা কৰিছে তাৰ কিছু উদাহৰণ হয়তো আপুনিও জানে আজি অসমত বেচৰকাৰী হিচাপত ৰাজ্যত প্ৰায় 35 লক্ষ বা 30 লক্ষ নিবনুৱা আছে বুলি কোৱা হয় এনে অৱস্থাত 30 বা 25 লক্ষৰ 20 লাখেও যদি কেৱল চৰকাৰী চাকৰি পোৱাৰ আশাতেই বহি থাকে তেন্তে ৰাজ্যত এক স্থবিৰতা আহিব মানে এই 20 লাখ বা 25 লাখেই কৰ্মত আৰু যিকোনো ক্ষেত্ৰত কাম কৰি উদ্ভাসিত হ'ব পৰা প্ৰতিভাশালী যুৱক যুৱতী এইসকল যুৱক যুৱতীৰ কৰ্মশক্তি যদি অব্যৱহৃত হৈ ৰয় তেনেহ'লে ৰাজ্যত এক বিৰাট অৰ্থনৈতিক স্থবিৰতা আহিব এতিয়া কেইটামান সম্ভাৱনাপূৰ্ণ ক্ষেত্ৰৰ বিষয়ে ক'ব খুজিছোঁ যিকেইটা ক্ষেত্ৰত শিক্ষিত নিবনুৱাসকলে দ্বিতীয় তৃতীয় বিভাগ পোৱাসকলেও মনোযোগ দিব পাৰে ষ্টাৰ্টআপৰ নতুন ধাৰণা সম্পৰ্কে জ্ঞান আহৰণ কৰক পূৰ্বে প্ৰচলন নোহোৱা আইডিয়াৰে নতুন ব্যৱসায় ষ্টাৰ্টআপ আৰম্ভ কৰাটো তেনেই সহজ কথা ষ্টাৰ্টআপ কোম্পানী অনলাইন পঞ্জীয়নো সম্ভৱ আজিকালি 3 বছৰলৈ কোনো ধৰণৰ আয়কৰ নালাগে ষ্টাৰ্টআপ ব্যৱসায়ত এইটো এটা সুবিধা ষ্টাৰ্টআপ ইণ্ডিয়া .gov.in ৱেবছাইটত গৈ সবিশেষ পাব ষ্টাৰ্টআপ গাইডেঞ্চৰ বাবে মাৰ্ক পৰ্টেল পৰ্যন্ত আছে কথাটো হ'ল ষ্টাৰ্টআপৰ বেষ্ট পাৰফৰ্মাৰ ৰাজ্য 3খন হৈছে গুজৰাট কৰ্ণাটক আৰু মেঘালয় টপ পাৰফৰ্মাৰ ৰাজ্য আছে 5খন লিডাৰ হিচাপে দেখুওৱা 8খন ৰাজ্যৰ 2নম্বৰ স্থানত আপোনাৰ মোৰ অসম আছে ষ্টাৰ্টআপৰ বাহিৰেও স্কিল ইণ্ডিয়াৰ অধীনতো ভালেমান প্ৰশিক্ষণৰ ব্যৱস্থা কেন্দ্ৰীয় চৰকাৰে কৰিছে কিন্তু অসমত প্ৰশিক্ষণ প্ৰদানৰ বেলিকা কিছু কিছু খেলিমেলি হোৱা বুলি অভিযোগ উঠে তথাপিও সেইটো বাৰু বেলেগ কথা কিন্তু বহু ৰাজ্যই স্কিল ইণ্ডিয়াৰ অধীনত আঁচনি যুগুত কৰি ইতিমধ্যেই বহুখিনি দক্ষতাসম্পন্ন মানৱ সম্পদৰ ব্যৱহাৰ কৰিছে অৱশ্যে ষ্টাৰ্টআপৰ ক্ষেত্ৰত পলিচিৰ শিথিলতাৰ আৰু কিছু প্ৰয়োজন আছে সেইবোৰ বিষয় পিছে পিছে পাতিম মাৰ্কেট ষ্ট্ৰেটেজি বা পুঁজি যোগান আদি বিষয়ত অধ্যয়নৰ প্ৰয়োজন আছে এইবোৰ কথা আপুনি গম হয়তো পাব পিছলৈ এতিয়া কথাটো হ'ল পৃথিৱীখন দ্ৰুত গতিত সলনি হৈ গৈছে আজি মেট্ৰিক বা হায়াৰ ছেকেণ্ডেৰী যিসকলে পাছ কৰিছে দ্বিতীয় বা তৃতীয় বিভাগ পাইছে যি ৰিজাল্ট কোনো কথা নাই কিন্তু ভৱিষ্যতলৈ তেওঁলোকে কি কৰিব কেৱল ডিগ্ৰী গোটাই চাকৰিৰ আশাত বহি ৰৈ থাকিব কিন্তু আগন্তুক 5-10 বছৰৰ ভিতৰত এনে কিছুমান ক্ষেত্ৰ ওলাব য'ত উপাৰ্জনৰ ব্যাপক সুযোগ থাকিব আগন্তুক 5 বছৰত নিজকে সলনি কৰিব পৰাকৈ সাজু কৰিবলৈ সেইবাবে নিজকে প্ৰশিক্ষিত আৰু স্কিলড হিচাপে গঢ়ি তুলিব লাগিব এতিয়া আমি কেইটামান সম্ভাৱনাময় ক্ষেত্ৰৰ কথা ক'ম য'ত আগন্তুক 5-10 বছৰত যথেষ্ট মানৱ সম্পদৰ প্ৰয়োজন হ'ব এতিয়া আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ খুব প্ৰয়োগ হৈছে AI আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ব্যৱহাৰ কৰি আমাৰ নিচিনা মানুহকো সঞ্জয় দত্ত সজাই দিব পৰা হৈছে চাব নেকি এনেকুৱাই আমি ডিজিটেল মিডিয়া বাদ দি আজিৰ তাৰিখত এইটো এটা উদাহৰণ গতিকে নম্বৰ 1 AI আৰু মেচিন লাৰ্ণিঙৰ ক্ষেত্ৰত এতিয়া খুব সম্ভাৱনা আছে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ইণ্টেলিজেঞ্চে মানুহৰ চাকৰি শেষ কৰি দিব বুলি ভাবিছিল কিন্তু ইয়াৰ সঠিক ব্যৱহাৰ ক্ৰমবৰ্ধমান যি ক্ৰাইম চাইবাৰ ক্ৰাইম এই ক্ষেত্ৰত ট্ৰেইন আৰু স্কিল ব্যক্তিৰ প্ৰয়োজন হ'ব গতিকে এই ক্ষেত্ৰত নম্বৰ 2 ডাটা ছায়েন্স যাৰ হাতত ইনফৰ্মেশ্যন থাকিব সেই শক্তিশালী আজিৰ পৃথিৱীত ডাটা মেনেজমেণ্ট ডাটা অপাৰেশ্যনৰ ক্ষেত্ৰতো কাম ওলাই থাকিব গতিকে এইটো এটা ক্ষেত্ৰ হ'ব পাৰে নম্বৰ 3 ছফ্টৱেৰ আৰু হাৰ্ডৱেৰ ছফ্টৱেৰ ডেভেলপমেণ্ট এতিয়া যথেষ্ট গুৰুত্বপূৰ্ণ হাৰ্ডৱেৰৰ ক্ষেত্ৰতো নতুন নতুন তথ্য প্ৰযুক্তিৰ ব্যৱহাৰ হৈ আছে আনকি নতুন কিছুমান ব্যৱস্থাও হৈছে সেইকাৰণে ছফ্টৱেৰ বা হাৰ্ডৱেৰ ক্ষেত্ৰখনতো উপাৰ্জনৰ ন ন পথ ওলাই থাকিব নিজেও স্বাৱলম্বী হ'ব পাৰিব নম্বৰ 4 স্বাস্থ্যসেৱা স্বাস্থ্যসেৱাৰ ক্ষেত্ৰত কেতিয়াও সংস্থাপনৰ সম্ভাৱনা কমি নাযায় স্বাস্থ্যক্ষেত্ৰত কেৱল চিকিৎসকেই নাথাকে স্বাস্থ্যসেৱাৰ সৈতে জড়িত লেব টেকনিচিয়ান নিউট্ৰিচনিষ্ট বায়'কেমিষ্ট বায়'টেকনলজিষ্ট বিভিন্ন আছে নতুন নতুন কাম ওলাই থাকিব য'ত আত্মসংস্থাপনৰো সুবিধা থাকিব
নম্বৰ 5 সাইবাৰ সিকিউৰিটি যিমানেই 4G 5G সুলভ হৈছে ইণ্টাৰনেট জনিত অপৰাধ বাঢ়িছে গতিকে এতিয়া সাইবাৰ সিকিউৰিটি এক্সপাৰ্টৰ চাহিদা বাঢ়িব 5 বছৰত সম্ভাৱনা আছে নম্বৰ 6 ই-কমার্স ডিজিটেল মার্কেটিং এতিয়া অনলাইনৰ যুগ শপিংও অনলাইন হয় ইয়াৰ লগে লগে ই-কমার্স মেনেজমেন্ট বা ডিজিটেল মার্কেটিং আদি ক্ষেত্ৰত সংস্থাপন ওলাব নিজাকৈও চিন্তা কৰিব পাৰে বাকীখিনি সমূহাই কৈছোঁ বৰ দীঘলীয়া নকৰোঁ ইয়াৰ বাহিৰেও পৰিৱেশ বিজ্ঞান আছে অভিযান্ত্ৰিক শাখা আছে সংৰক্ষণ আছে পুনৰ ব্যৱহাৰযোগ্য শক্তি ৰিনিউৱেবল এনাৰ্জি সৌৰ শক্তি ইলেক্ট্ৰিক কাৰৰ লগত জড়িত বিষয় টেলিমেডিচিন টেলিহেল্থ আদি বিভিন্ন বিষয়কে ধৰি কেইবাটাও বিষয়ত উপাৰ্জনৰ সুবিধা ওলাব উপাৰ্জনৰ লগত জড়িত বিষয় হিচাপে ফিনেন্সিয়েল এডভাইজাৰ আপুনি কাম ভাবিব পাৰে এই ধৰণৰ কামৰ বাবে এতিয়া আপুনি কেনেকৈ আগবাঢ়িব যদি দ্বিতীয় বা তৃতীয় বিভাগ পাইছে আজিকালি ফিনেন্সিয়েল এডভাইজাৰ হ'বলৈও মিনিমাম গ্ৰেজুৱেশ্যনৰ দৰকাৰ গতিকে সেই ধৰণে যদি আগবাঢ়িব খুজিছে কোনো অভিজ্ঞ ব্যক্তিৰ সৈতে পৰামৰ্শ লৈ আপুনি ফিনেন্সিয়েল এডভাইজাৰৰ কথাটো ভাবিব পাৰে ইয়াৰ উপৰি ষ্টক এক্সচেঞ্জৰ আপুনি কিছু জ্ঞান আহৰণ কৰিব পাৰে আচলতে কি জানে যিসকলে দ্বিতীয় বা তৃতীয় বিভাগ পালে তেওঁলোক আচলতে যিকোনো কৰ্মৰ বাবে উপযুক্ত তেওঁলোকৰ বাহ্যিক জ্ঞান ব্যৱহাৰিক জ্ঞান যথেষ্ট বেছি সেই জ্ঞানখিনি ক'ত কেনেকৈ প্ৰয়োগ কৰি আগুৱাই যাব পাৰিব সেই কথাখিনি যদি গুৰুত্ব সহকাৰে লোৱা যায় তেতিয়া নিজকে আগন্তুক 5 বছৰৰ ভিতৰত সংস্থাপিত কৰাৰ সুযোগ সুবিধা আছে অৰ্থাৎ নিজে উপাৰ্জন কৰি কেনেকৈ জীৱনটোত আগবাঢ়িব পাৰি সেই সম্পৰ্কে নিজাববীয়া এটা ধাৰণা ল'ব পৰা সুযোগ এইখন পৃথিৱীত আছে দ্বিতীয় বিভাগ বা তৃতীয় বিভাগ পোৱা মানে জীৱনটো শেষ হৈ নাযায় আজিৰ পৃথিৱীত এনে অলেখ উদাহৰণ আছে যিসকলে কলেজ ড্ৰপ আউট হৈছে মানে কলেজ আধাতে এৰিছে মই কলেজ আধাতে এৰিবলৈ কোৱা নাই কিন্তু যিসকল কম শিক্ষাৰে শিক্ষিত তেওঁলোকেই বেছি ধনী হৈছে আমি পূৰ্বৰ এটা ভিডিঅ'ত কিয় কম পঢ়া শুনা কৰা মানুহে বেছি ধনী হয় সেই বিষয়েও এটা আলোকপাত আগবঢ়াইছিলোঁ কিন্তু আজিৰ তাৰিখত আপোনাৰ যদি দ্বিতীয় বিভাগ বা তৃতীয় বিভাগটোক লৈ হীনমন্যতা নাই আপুনি যদি নিজকে যিকোনো কৰ্মৰ বাবে উপযুক্ত বুলি ভাবিছে নিজে পৰিশ্ৰম কৰি আগুৱাই যাম বুলি ভাবিছে তেনেহ'লে এয়াই উপযুক্ত সময় 3টা বছৰৰ পিছত যদি আপুনি আজি HS পাছ কৰিছে বা যদি আপুনি মেট্ৰিক পাছ কৰিছে 5টা বছৰৰ পিছত বা 6টা বছৰৰ পিছত কি কৰিব সেই সম্পৰ্কে কিন্তু পৰিকল্পনা কৰাৰ সময় আজিৰ তাৰিখতেই আপুনি ল'ব লাগিব আজিৰ তাৰিখেই হ'ল পৰিকল্পনা কৰাৰ সময় এইখিনি কথা শুনাৰ পিছতেই আপুনি সিদ্ধান্ত ল'ব নালাগে আপুনি অলপ নিজাববীয়াকৈ চাৰ্চ কৰক পৰামৰ্শ লওক কথা পাতক এনেবোৰ ক্ষেত্ৰত যিবোৰ ক্ষেত্ৰত আপুনি কাম কৰিলে নিজৰ ছেটিছফেকশ্যন বা সন্তোষ থাকিব বা আপুনি সন্তুষ্ট হ'ব য'ত আপুনি 100% আত্মনিয়োগ কৰিব পাৰিব তেনে এক ক্ষেত্ৰ বাছি লওক তেতিয়া আপোনাৰ বাবে কাম কাম হৈ নাথাকে এয়া খেল যেনেই লাগিব উপাৰ্জনো আহিব আৰু 5 বছৰৰ ভিতৰত কণ্টেণ্ট ক্ৰিয়েশ্যন বা এইবোৰ ক্ষেত্ৰতো কিছুমান সম্ভাৱনা আছে কিন্তু সেইবোৰ ক্ষেত্ৰ খুব এনেকুৱা নহয় যে আপুনি তাত উপাৰ্জন কৰিব পাৰিবই খুব বেছি ছাকচেছফুল হ'ব পাৰিবই গতিকে তথাপিও আপোনাক নিৰাশ নকৰি এইটোকে ক'ব খুজিছোঁ যে আপুনি আচলতে কেইবাটাও দিশ কেইবাটাও অপশ্যন হাতত লৈ যদি আগবাঢ়ে কেইবাটাও অপশ্যন যদি আপুনি চালি জাৰি চায় অৰ্থাৎ এই সময়ত যদি আপুনি ৰিচাৰ্চ বা গৱেষণা কৰে কোনটো ক্ষেত্ৰত আপুনি কাম কৰি ধন উপাৰ্জন কৰিব তেতিয়া আপোনাৰ বাবে জীৱিকা বাছনি কৰাত সহায়ক হ'ব আচলতে আমাৰ নিম্ন মধ্যবিত্ত বা মধ্যবিত্ত পৰিয়ালত আটাইতকৈ ডাঙৰ সমস্যা মই ভৱিষ্যতে কি হ'ম মই ভৱিষ্যতে কি কৰিম এতিয়াৰ পৰাই আপুনি যদি এই মেট্ৰিক বা HS পাছ কৰাৰ পিছৰ পৰাই যদি আপুনি এটা পৰিকল্পনা লৈ আগবাঢ়ে তেনেহ'লে আপোনাক এই পৃথিৱীত সুখী সফল হোৱাৰ পৰা কোনেও ৰখাব নোৱাৰে মাজে সময়ে আমি এনে কথাও কৈ যাম আৰু যদি বিতংকৈ এনে কথা কোৱাৰ প্ৰয়োজন আছে বুলি ভাবে কমেণ্ট কৰি জনাব ভালে থাকিব ওম কৃষ্ণায় বাসুদেৱায় নমঃ